মই সব চাই চাই মাৰো বগা হৈ আছে মই ভিডিঅ' হে কৈছো নাহকলে আকৌ কৈবি পজ কৰি লাগিব না ফটোখন এনেই মাৰি দিলে লগ লগ মইতো ইমান শান্ত হৈ পেলাই ফটো কাৰণে অকল পজিব কেনেকে পাই দিব বাইদেউ মোৰ যে খান্দি দেখুৱা এনেকে গালত লাহেকে এনেকে গালত লাহেকে হানে চা গালত লাহেকে হানে এনেকে হানি থাক হা নাক লাহেকে হানি থাক অ হানি থাক লাহেকে অ অ মোক কোনটোৱে খান্দিব পাৰিবি নোৱাৰিলা পিক্সি নোৱাৰিলা সকলোকে ৰঙৰ উৎসৱৰ শুভেচ্ছা দিলো সকলোৰে জীৱনবোৰ ৰঙীন হৈ থাকক হেৰ মোৰ চোলাটো ফটা বেটাক চাবা অ বেটা চকত গৈছেগৈ